Hi friends, ভালনে আপোনালোক সকলোৰে মোৰ পিংকুছ কুকিং চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি মই দুটা ৰেচিপি লৈ আহিছো। এটা হৈছে সিম্পল ভেজ পোলাও আৰু এটা চিকেন কাৰী। আহক মই ভিডিওটো আৰম্ভ কৰিবলৈ লৈছো। মই এতিয়া কেৰাহীখন গৰমৰ পিছত তেল অলপ ঢালি দিছো। আপোনালোকে ভাবিছে কেৰাহী কিনাৰে ইমান ৰঙচুৱা কেনেকৈ হৈছে। মই চিকেনৰ কাৰণে অলপ আগতে আলু ৰঙচুৱাকৈ ভাজি উঠাই থৈছিলোঁ। তেলখিনি গৰম হোৱাৰ পিছত মই তাত অকণমান চেনি ছটিয়াই দিছোঁ। চেনিখিনি ৰঙচুৱা হোৱালৈকে অকণমান মই হেতাৰে লৰাই আছোঁ। ইয়াত মই 1 কেজি চিকেন লৈছোঁ। চিকেনখিনিত মই তেল, নিমখ, হালধি, পিঁয়াজ একেলগে সানি আধা ঘণ্টা সময় ঢাকি থৈছিলোঁ। এতিয়া তেলখিনি গৰম হোৱাৰ পিছত মই ইয়াত চিকেনখিনি ঢালি দিছোঁ। এতিয়া চিকেনখিনি তেলত দিয়াৰ পিছত মই অকণমান সময় চামুচেৰে লৰাই দিয়াৰ পিছত তাত মই অলপ নহৰু, আদা, পিঁয়াজৰ পেষ্ট দি দিছোঁ। পেষ্টখিনি দিয়াৰ পিছত তাত মই অলপ ধনিয়া গুড়া, হালধি গুড়া, জিৰা গুড়া, অলপ জালুকৰ গুড়া দি দিছোঁ। এতিয়া মই হেতাৰে হেলাই দিয়াৰ পিছত 3 চামুচ ৰেড চিলি পাউডাৰ ঢালি দিছোঁ। এতিয়া মই চিকেনখিনি হেতাৰে 5 মিনিট সময় লৰাই থাকিব লাগিব। মই চিকেনখিনি লৰাই থকালৈকে আপোনালোকে এটা মোক লাইক, ছাবস্ক্ৰাইব আৰু কিনাৰতে থকা বেল আইকনটো দবাই দিব। চিকেনখিনি 5 মিনিট সময় লৰাই থকাৰ পিছত ঢাকনিখন দি থ'ব লাগিব। এতিয়া ঢাকনিখন উঠোৱাৰ পিছত চিকেনখিনি বইল হৈছেনে চাব লাগিব আৰু কিনাই কিনে তেলখিনি বিৰিঙালৈকে আপুনি হেতাৰাখনেৰে লৰাই থাকিব লাগিব। আকৌ এবাৰ অলপ সময়ৰ কাৰণে ঢাকনিখন দি দিছোঁ। এতিয়া ঢাকনিখন উঠাই দিয়াৰ পিছত মই চিকেনখিনিত নিমখ অকণমান ছটিয়াই দিছোঁ। এতিয়া ঢাকনিখন উঠাই দিয়াৰ পিছত ৰঙচুৱাকৈ ভাজি থোৱা আলুখিনি চিকেনখিনি দি দিছোঁ। এতিয়া আলুখিনি বইল নোহোৱালৈকে হেতাখনেৰে অকণমান সময় লৰাই থাকিব লাগিব। এতিয়া অকণমান সময়ৰ কাৰণে ঢাকনিখন মই ঢাকি দিম। এতিয়া মই ঢাকনিখন উঠাই দিছোঁ। এতিয়া হেতাখনেৰে মই আলুখিনি সিজিছে নাই অকণমান চাই ল'ম। এতিয়া আলুখিনি ধুনীয়াকৈ সিজি গৈছে। মই এতিয়া প্ৰয়োজন অনুসৰি গৰম পানী দিম। গৰম পানী দিয়াৰ পিছত অকণমান দেৰি লৰাই মই ঢাকনিখন দি দিম। এতিয়া মই ঢাকনিখন উঠাই তৰকাৰীখিনি হৈছে নাই চাই ল'ম। বহুত ধুনীয়া হৈছে তৰকাৰীখিনি, ইমান ধুনীয়া ৰং হৈছে। এতিয়া মই গৰম মছলা দি তৰকাৰীখিনি নমাই থ'ম।
বনাব লৈছো এটা সিম্পল ভেজ পোলাও রেসিপি মই পোলাওখিনি বনাবলৈ এটা সসপেন লৈছো সসপেনটো অকমান গৰম হৈ যোৱাৰ পিছত মই অকমান তাত রিফাইন তেল ঢালি দিছো তেলখিনি গৰম হোৱাৰ পিছত তাত অকমান মই কেটামান কাজু দি দিছো কাজুখিনি ৰঙচুৱা হৈ যোৱাৰ পিছত মই এখন প্লেটত উঠাই লৈছো সেই তেলখিনিতে মই অকণমান খিচমিচ কেইটামানো দি ৰঙচুৱাকৈ ভাজি ল'ম এতিয়া খিচমিচখিনি ৰঙচুৱা হৈ যোৱাৰ পিছত মই এখন প্লেটত উঠাই থ'ম আৰু মই পোলাও কাৰণে এক কেজি বাচমতি চাউল লৈছোঁ চাউলখিনি মই আধা ঘণ্টা সময় ভিজাই থৈছিলোঁ এতিয়া মই সসপেনটোত আৰু অকণমান তেল দিছোঁ এতিয়া মই তেলখিনিত কাটি থোৱা বিনখিনি আৰু গাজৰখিনি দি দিছোঁ এইখিনি ৰঙচুৱা হৈ হোৱালৈকে অলপ সময় ভাজি থাকিব লাগিব এতিয়া এইখিনি ৰঙচুৱা হৈ যোৱাৰ পিছত মই এখন প্লেটত উঠাই লৈছোঁ এতিয়া সসপেনটোত মই অকণমান প্ৰয়োজন অনুসৰি পোলাওৰ কাৰণে তেল দিছোঁ সেই তেলখিনিত মই এতিয়া দুটা ইলাচি দুটা লং আৰু দুটা ডালচেনি দি দিছোঁ তাৰপিছত তাত মই কেইটামান তেজপাতো দি দিছোঁ এতিয়া ধুনীয়া গোন্ধ এটা হোৱালৈকে হেতাৰে লৰাই থাকিব লাগিব এতিয়া মই চাউলখিনি ঢালি দিম এতিয়া চচপেনত চাউলখিনি দিয়াৰ পিছত মই অকণমান সময় হেতাৰে লৰাই থাকিম এতিয়া মই প্ৰথমতে তাত নিমখ অলপ ছটিয়াই দিম এতিয়া মই ভাজি থোৱা সামগ্ৰীবোৰ পোলাওখিনিত দি দিম এতিয়া পোলাওখিনিত সকলো সামগ্ৰী দিয়াৰ পিছত মই পোলাওখিনিত অকণমান চেনি ছটিয়াই দিম চেনিখিনি আপোনালোকৰ প্ৰয়োজন অনুসৰি আপোনালোকে দিব এতিয়া অকণমান দেৰি হেতাৰে লৰাই থকাৰ পিছত মই তাত প্ৰয়োজন অনুসৰি পানী দিম চাউলখিনি হেতাৰে অলপ সময় লৰাই থাকিব লাগিব নহ'লে তলত লাগি যোৱাৰ ভয় আছে এতিয়া মই চাউলখিনিত আৰু অকণমান পানী দি পেলাই ঢাকনিখন মাৰি দিম ঢাকনিখন উঠাই লৈছোঁ অকণমান সময় হেতাৰে হিলাই থকাৰ পিছত পোলাওখিনি হৈছে নাই চাব লাগিব এতিয়া পোলাওখিনি হৈ আহিছে ঢাকনিখন দিয়াৰ পিছত এতিয়া উঠাই লৈছোঁ পোলাওখিনি হৈ আহিছে
এতিয়া মই নমোৱাৰ আগতে পোলাওখিনিত অকণমান মনোৰমা ঘি ঢালি দিছোঁ। এতিয়া পোলাওত থকা পানীখিনি নুশুকোৱালৈকে অকণমান সময় গেছৰ ওপৰত বহাই থ'ম। এতিয়া পোলাওখিনি হৈ গ'ল। পোলাওখিনি বহুত ধুনীয়া হৈছে। এতিয়া মই গৰমে গৰমে পোলাওখিনি পৰিৱেশন কৰি আপোনালোকক দেখুৱাম। পোলাওখিনি দেখিবলৈ ইমান ধুনীয়া হৈছে, চিকেন কাৰীওখিনি ইমান ধুনীয়া ৰং হৈছে। আপোনালোকে মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক আৰু ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। বাই বাই।